অসমত ইলেকশ্যন থাকিব, গতিকে গুৱাহাটী, কোকৰাঝাৰ, ধুবুৰী আৰু বৰপেটাত আপোনালোকে কাম কৰিব। 26 তাৰিখৰ পৰা আমাৰ ফাৰ্ষ্ট ফেজৰ গোটেই টীমটোৱে এই থাৰ্ড ফেজৰ সমষ্টিবিলাকত সোমাইগৈ। তেনেকৈ ছেকেণ্ড ফেজতো যাৰ ইলেকশ্যন চলি আছে তেওঁলোককো আমি ৰেডি কৰি ৰাখিছোঁ। ইলেকশ্যন শেষ হোৱাৰ পিছদিনাখনে তেওঁলোকে 27 তাৰিখে নতুন দায়িত্বপ্ৰাপ্ত স্থানলৈ তেওঁলোক আছে। আপোনালোকে ডিব্ৰুগড়ত কি হ'ব, যোৰহাটত কি হ'ব, এই কথাবিলাক একেবাৰে সৰু ল'ৰা দৰে সুধি থাকে। মই এতিয়া কেনেকৈ আপোনাক বুজাই দিওঁ যে ডিব্ৰুগড়ত এইটো হ'ব, তাৰপিছত আপুনি মোক ক'ব ভূপেন বৰা এনেকৈ ক'লে, মই তাৰ এটা উত্তৰ দিব লাগিব। যি হ'ব হ'ল, EVMটো বন্ধ হৈয়ে গ'ল। মই টুইটাৰত দি দিলোঁ যে 5টাৰ ভিতৰত 5টা দি দিম। এতিয়া আপোনালোকে মোক আকৌ ডিব্ৰুগড়ত কি হ'ব, যোৰহাটত 5টাৰ ভিতৰততো ডিব্ৰুগড়ো আছে, যোৰহাটো আছে। মই যেতিয়া ৰাজহুৱাভাৱে 5 পাব্লিক 5 দি দিলোঁ, চিফ মিনিষ্টাৰ এজনে যিহেতু 5টাৰ ভিতৰত 5টাই জিকিম বুলি দি দিলোঁ, এতিয়া মইতো আৰু কথাটো বদলাব নোৱাৰোঁ। হয় মই শুদ্ধ হ'ম, নহয় মই অশুদ্ধ হ'ম, কিন্তু মই জানাত 5টাৰ ভিতৰত 5টাই আমি জিকিম। এতিয়া ডিব্ৰুগড় বেলেগে, যোৰহাট বেলেগে, তেজপুৰ বেলেগে, সেইটো উত্তৰটো দি কি লাভ হ'ব? 5টাতটো চবেই দিব। দ্বিতীয় পৰ্যায়ৰ ইলেকশ্যনটো আমাৰ প্ৰত্যাহ্বান একো নাই। 11টা ছিটত আমি জিকিবলগীয়া আছিল, আমি জিকি গ'লোঁ বা জিকিম। 2টা ছিটত কেম্পেইন চলোতে চলোতে সম্ভাৱনা ওলাই